पांच मिनट बैठ दो, एक बार नाच लेना, पांच मिनट, तीन मिनट। লাইটটো মানিব লাগিব কিন্তু ন এটা কেমেৰা ফ্ৰেমত মানে খালি হৈ গ'লে বেয়া লাগিব ন তাৰপৰা আহে যে पांच मिनट बैठ दो, एक बार नाच लेना, पांच मिनट, तीन मिनट। লাইটটো মানিব লাগিব কিন্তু ন এটা কেমেৰা ফ্ৰেমত মানে খালি হৈ গ'লে বেয়া লাগিব ন তাৰপৰা আহে যে আজি আমাৰ বেসিক্যালি আমাৰ গানৰ শ্বুটিং আছে, মেইন যিটো ঝুমুৰ গান, বহুত ডান্সাৰ আহিছে, 150-200 ডান্সাৰ। আজি আৰু কালি আমি গানটো কৰিম, আৰু অকণমান ড্ৰামাও আছে, অলপ অলপ কৰি আছোঁ মিলাই মেলি। চ' ভাল লাগিছে, ধুনীয়া ছেট বনাইছে, মই কেইটা চাব আহিলোঁ। আপুনি এটা নাগানিয়াৰ চৰিত্ৰত অভিনয় কৰিছে, কেনেকৈ ধৰণে আছিলে, কেনেকৈ ধৰণে? ভাল লাগিছে, এইটো মোৰ ছেকেণ্ড টাইম আছিলে, মই আৰু এখন কৰিছিলোঁ শিকাৰ, ভাল চিনেমা এখন, আৰু সকলোৱে গম পাইছে যে মেক্সিমাম কাম লণ্ডনত হ'ব শ্বুটিং, বেলেগ এটা সোৱাদ পাব আৰু বেলেগ চৰিত্ৰ দেখিব মোক। গোটেই ষ্টৰি ৱাইজ যথেষ্ট বেলেগ সোৱাদ পাব, সকলোৱে চাব চিনেমাখন, আহ্বান জনাইছোঁ সকলোকে।